পাৰাগ্লাইডিং এক আমোদজনক এক প্ৰতিযোগিতামূলক এক সাহসী ক্ৰীড়া এক কথাত এয়া এক দুঃসাহসিক আৰু কৌশলী ক্ৰীড়া আকাশত চৰাইৰ দৰে উৰাৰ হাবিয়াস থাকিলে কিছু অনুশীলন কৰিলে এইবিধ ক্ৰীড়াত আপুনিও অংশগ্ৰহণ কৰিব পাৰিব পিছে আপুনি পাৰাগ্লাইডিঙৰ বাবে আজিৰ তাৰিখত অসমৰ বাহিৰলৈ বা দেশৰ বাহিৰলৈ যাব নালাগে এইখন অসমতে মজাৰ খেল আকাশত উৰাৰ খেল পাৰাগ্লাইডিঙত অংশগ্ৰহণ কৰিব পাৰিব অসমৰ প্ৰথমটো পাৰাগ্লাইডিং এছ'চিয়েশ্যন আৰু তেওঁলোকে যি প্ৰচেষ্টাৰে কাম আগবঢ়াই নিছে সেইসমূহ দৃশ্য আমি দেখাই আছোঁ আৰু চক্ৰশিলা এই চক্ৰশিলা পাহাৰৰ ওপৰৰ পৰা আচলতে পাৰাগ্লাইডিং কৰা হয় আৰু কেনেদৰে পাৰাগ্লাইডিং কৰি পাইলটে সতীৰ্থক লৈ আনে সেই দৃশ্যসমূহ আমি পোনপটীয়াকৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখাই আছোঁ এক বিৰল দৃশ্য আচলতে অসমতো যে এনেধৰণে পাৰাগ্লাইডিং হ'ব সেইলৈ কোনেও ভাবিব পৰা নাছিল কিন্তু এগৰাকী ব্যক্তিয়ে এই চক্ৰশিলা পাহাৰটোৰ পৰা অনুকূল কেনেদৰে নামি আহিব পাৰে অনুকূল এক পৰিৱেশ সেইটো ইয়াত উলিয়াই লৈ এই চিনাক্ত কৰে এই চক্ৰশিলা পাহাৰৰ এই টিলাটো আৰু এই পাহাৰটোৰ পৰা পাৰাগ্লাইডিং কৰি পেলাই নামি অহাৰ এই দৃশ্যসমূহ আমি দেখাই আছোঁ আৰু ইয়াতো যে এনেধৰণৰ এক স্পৰ্টছ হ'ব পাৰে পাৰাগ্লাইডিং সেইটো কোনেও প্ৰথম অৱস্থাত মন কৰা নাছিল কিন্তু এতিয়া দেখা গৈছে যে ইয়াতো এক পৰিৱেশ আহিছে এনেদৰে অসম আৰু ইয়াৰ ওচৰ চুবুৰীয়া ৰাজ্যৰ পৰা বহুসংখ্যক যুৱকে ইতিমধ্যে এই পাৰাগ্লাইডিং চেণ্টাৰত আহি এছ'চিয়েশ্যনত আহি প্ৰশিক্ষণ লৈছে যোৱা বছৰত প্ৰায় 25 গৰাকী ছিকিমো আছে অৰুণাচলো আছে অসমৰ 20 গৰাকী যুৱক মুঠ 25 গৰাকীয়ে এই এছ'চিয়েশ্যনত বড়োলেণ্ড পাৰাগ্লাইডিং এছ'চিয়েশ্যনত প্ৰশিক্ষণ লৈছে আৰু এই দৃশ্য আমি দেখাই আছোঁ কেনেদৰে চক্ৰশিলা পাহাৰৰ ওপৰৰ পৰা পাৰাগ্লাইডিং কৰি তেওঁলোক এনেদৰে নামি আহে কেনেধৰণৰ এনে প্ৰশিক্ষণবিলাক কেনেকৈ দিয়া যায় আমি টেকঅফ লৈ যাওঁ তাৰপিছত আমি তাতে প্ৰিপেয়াৰ কৰোঁ ভালকৈ ব্ৰিফিং কৰি দিওঁ কি কৰিব লাগে নালাগে চব ব্ৰিফিং কৰাৰ পিছত তাৰপিছত ফ্লাই কৰোঁ আচলতে কেনেধৰণৰ মানে ব্ৰিফিংটো কেনেধৰণৰ আমি জাষ্ট পেছেঞ্জাৰ যোনটো ব্ৰিফিংটো লাগে এইটো নৰ্মেল ব্ৰিফিং জাষ্ট একো প্ৰব্লেম নাই ভয় খাব নালাগে জাষ্ট মই যি কৰিব লগা আছে মই কৰিম জাষ্ট আপুনি ছাপৰ্টো থাকিব আপুনি আগুৱাই থাকিব বাছ এইটোৱে কিমান সময় মানে তাৰ পৰা কিমান সময় মানে উৰা যায় ওপৰত মিনিমাম যোনটো ফ্লাই টাইম 5 মিনিট তাৰপিছত মেক্সিমাম আমি পেছেঞ্জাৰ যিহেতু ফাৰ্ষ্ট টাইম কৰি আছে সিহঁতৰ কাৰণে অলপমান প্ৰব্লেম হৈ থাকে সিহঁতৰ ছানবাৰ্ণ হৈ থাকে বতাহটো কণ্টিনিউ লাগি থাকে চ' প্ৰব্লেম নোহোৱাৰ কাৰণে আমি মেক্সিমাম 10 মিনিটছ to 15 মিনিটছ সেইটো কৰি দিওঁ আৰু মাজতে আমি সুধি লওঁ যে কিবা প্ৰব্লেম হৈছে নেকি দাদা বা বাইদেউ এনেকুৱা প্ৰব্লেম হৈছে নেকি তেতিয়া যদি প্ৰব্লেম হৈছে চিধা লেণ্ডিং আৰু যদি প্ৰব্লেম নাই চ' ডেটছ লেণ্ডিং কৰিবলগীয়া হঠাতে যদি কৰিবলগীয়া তেতিয়াহ'লে কেনেদৰে কৰা হয় আমি তাৰে টেকনিক আছে কিছুমান টেকনিক আছে চ' এইটো প্ৰচেছটো কৰোঁ আমি সেইটোৱে প্ৰতিদিনে হয়নে ইয়াত প্ৰতিদিনে হয় কেতিয়াবা বতৰ বেয়া হৈ থাকিলে তেতিয়া আমি বন্ধ কৰিব লগা হয় আৰু বৰষুণ ছিজনত এইটো বন্ধ কৰিব লাগে মানে উপায় নাই বতাহটোৰ ওপৰত ডিপেণ্ড কৰে বতাহটোৰ ওপৰত ডিপেণ্ড কৰে ইয়াত সাধাৰণতে মানে এই বতাহটো থাকি থাকে থাকে কেতিয়াবা ৱেষ্ট উইণ্ড আহে চৰি ইষ্ট উইণ্ড আহে তেতিয়া অলপ প্ৰব্লেম হয় কিন্তু ইষ্ট উইণ্ডতো আমাৰ টেকঅপ আছে কৰাই দিওঁ আমি কিমানমান মানে বাহিৰৰ মানুহ আহে ইয়াত উইকেণ্ডত আহি থাকে মানুহ কক্ৰাঝাৰৰ পৰা আৰু আমাৰ ইপিনে যোনটো ওচৰে পাঁজৰে যিমান ডিষ্ট্ৰিক্ট আছে তাৰে মানুহ আহে কেতিয়াবা শিলচৰৰ পৰাও মানুহ আহি থাকে মানুহে ৰিচেণ্টলি শিলচৰৰ পৰাও আহিছে আৰু তাৰ আগতে তেজপুৰ গোলাঘাট তাৰ পৰাও মানুহ আহিছে অসমৰ বাহিৰৰ অসমৰ বাহিৰৰ মানুহ আহিছিলে যিকেইটা মানে ইয়াতে চাকৰি কৰে সিহঁতে আহে এইটো আমাৰ ইয়াতে কমাৰ্চিয়েল ফ্লাইটো কৰি যায় আপোনালোকৰ কেইজন পাইলট আছে আমি কমাৰ্চিয়েল টেণ্ডেম পাইলট 2টা আছোঁ তাৰপিছত বাকী যিকেইটা আছে চব নতুনকৈ অহা
ইহঁতে এতিয়া ট্ৰেইনিং চলি আছে, ইহঁতে সদায় ইয়াতে ফ্লাই কৰি থাকে ছেফটি মেজাৰ্ছবিলাক ফ'ল' কৰি কিনে, আৰু টেকনিকেল কিবা প্ৰব্লেম হ'লে আমি চাই দিওঁ। এই যে টিভিৰ পৰ্দাত দেখিছে এই দৃশ্যসমূহ, এইবোৰ বিদেশৰ নহয়, অসমৰ বাহিৰৰো নহয়, এয়া অসমৰে দৃশ্য। এয়া বিটিচিৰ ৰাজধানী কোকৰাঝাৰৰ দৃশ্য। কোকৰাঝাৰৰ চক্ৰশিলা পাহাৰৰ এই স্থানৰ পৰাই পাৰাগ্লাইডিং কৰে পাইলটসকলে। এই স্থানতে প্ৰশিক্ষণো দিয়ে প্ৰশিক্ষকে। অসমৰ প্ৰথমটো আৰু উত্তৰ পূব ভাৰতৰ দ্বিতীয়টো পাৰাগ্লাইডিং চেণ্টাৰ, য'ত বহুসংখ্যক যুৱকক ইতিমধ্যে প্ৰশিক্ষণ দিয়া হৈছে আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ আঁৰত আপুনি জড়িত হৈ আছে। কেনেধৰণে আৰম্ভ কৰিলে, কেনেধৰণে এতিয়া চলি আছে? হয়, আচলতে আমি ইয়াতে যিখিনি ল'ৰা বাহিৰত গৈ কিনে প্ৰশিক্ষণ লৈ আহিলে, তো তাৰপিছত আমি চিন্তা কৰিছিলোঁ যে আমি ইয়াতেও এটা প্ৰশিক্ষণ শিবিৰ পাতিব পাৰোঁ বা আমি এটা স্কুলিং আৰম্ভ কৰিব পাৰোঁ। সেইমতে ধীৰ বিলত আমি এটা স্কুলিং ষ্টাৰ্ট কৰিছোঁ। আমাৰ বডোলেন পেৰাগ্লাইডিং এছ'চিয়েশ্যনৰ আণ্ডাৰতে সেই স্কুলিংটো আছে। আমাৰ টেকনিকেল হেড অৰ্জুন কুমাৰ আই, তেওঁ ছিকিমৰ, তেওঁ ছিকিমৰ পৰা আহে আমাৰ ইয়াতে। যেতিয়া ইয়াতে কোচিং দৰকাৰ হয় বা যেতিয়া আমাক যোগাযোগ কৰে বিভিন্ন পাইলটে বিভিন্ন ঠাইৰ পৰা, তেতিয়া আমি কোচিঙৰ ব্যৱস্থাটো কৰোঁ বা আমাৰ তেনেকুৱা এটা 8 ডেজৰ প্ৰগ্ৰেম এটা আমাৰ আছে, তেনেকুৱা 8 দিনীয়া প্ৰগ্ৰেম। এতিয়ালৈকে কিমানজনক প্ৰশিক্ষণ দিয়া হৈছে? আমাৰ 25 জন এতিয়ালৈকে। এই বছৰটোত আমি ষ্টাৰ্ট কৰিছিলোঁ, এই বছৰটোত আৰু ছমাহমানটো আমাৰ ষ্টপে হৈ থাকিলে, গতিকে এই বছৰটো আমাৰ 25 জন ল'ৰাই পাইলটে আমাৰ ইয়াতে প্ৰশিক্ষণ লৈছে। এইটো যিটো আপোনাৰ হেৰি চাৰ্কলটো, এই চাৰ্কলটো কি সূচায়? হয়, ইয়াতে এইটো একুৰেচি কম্পিটিশ্যনৰ কাৰণে বনোৱা হৈছে। এই যদি এজন পাইলটে ফ্লাই কৰি আহি কিনে সেই যে ৰঙা দাগটো আছে তাত যদি তেওঁ ভৰিখন দিব পাৰে বা তাত লেণ্ডিং কৰিব পাৰে, তেতিয়া 0 মাৰ্ক পায়। 0 মাৰ্ক পায় মানে আমাৰ আৰ্চাৰী যেনেকুৱা মাজত পৰিলে বেছি মাৰ্ক পায়, শ্বুটিঙত যেনেকুৱা, ঠিক একে প্ৰচিডিঅ'ৰ। গতিকে বতাহত আহি কিনে আছে ডেফিনেটলি আছে, প্ৰেক্টিছ চলি আছে এতিয়া। মানে এইটো বতাহৰ ওপৰতো ডিপেণ্ড কৰে, কেতিয়াবা বতাহৰ এপ্ৰ'চত অলপ খেলি মেলি হ'লে অলপমান দূৰত যাব লাগে। আৰু অসমৰ বিভিন্ন যিসকল যুৱকে ইতিমধ্যে প্ৰশিক্ষণ লৈছে আৰু ইয়াৰ প্ৰসাৰৰ ক্ষেত্ৰত, প্ৰচাৰৰ ক্ষেত্ৰত বিশেষ দেখা পোৱা হোৱা নাই, ৰাইজে বিশেষভাৱে গম পোৱা নাই, খুব কম সংখ্যক মানুহেহে গম পায়। হয়, আচলতে এই বছৰৰ পৰাহে আমাৰ প্ৰশিক্ষণৰ কাৰ্যসূচীখিনি আমি আৰম্ভ কৰিছোঁ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ল'ৰাখিনিয়ে আহি কিনে ইয়াতে প্ৰশিক্ষণ লৈছে। দুজনী ছোৱালীও আমাৰ ইয়াতে প্ৰশিক্ষণ লৈছে, ছোৱালী দুজনী বাৰু আমাৰ ইয়াতে স্থানীয় ছোৱালীয়ে। গতিকে এতিয়া লাহে লাহে আমি ভাবিছোঁ এইটো প্ৰসাৰ হ'ব আৰু অসমৰ বিভিন্ন ঠাইত, যিহেতু অসম প্ৰাকৃতিকভাৱে যিহেতু এই খেলটোৰ কাৰণে উপযোগী, বিভিন্ন ঠাইত পাহাৰ আছে, গতিকে তাত নিশ্চয় উপযোগী মানে বিভিন্ন পাহাৰ, অসমততো বিভিন্ন পাহাৰ আছে, সেই পাহাৰবিলাক মানে হেৰি নহয় নেকি, পাৰাগ্লাইডিঙৰ কাৰণে উপযুক্ত নহয়? মানে উপযুক্ত হয়, কিন্তু কথাটো তাত বতাহৰ দিশটো চাব লগা থাকে, তাত টেকনিকেল কিছুমান এছপেক্টছ থাকে, টেকনিকেল কিছুমান কাৰণ থাকে আৰু সেইবিলাক বাহিৰৰ পৰা মানুহখিনি আহি কিনে চাই দিয়ে যে ইয়াতে প্ৰশিক্ষণৰ কাৰণে উপযোগী বা তাত ফ্লাই কৰাৰ কাৰণে উপযোগী। ঠিক তেনেকৈ এতিয়া আৰম্ভ হৈছে লাহে লাহে গোটেই অসম জুৰি, হয়তো কিছু বছৰ পিছত এইটো আৰু স্পট ভেৰিফাই কৰিছে নেকি বেলেগ? হয়, গুৱাহাটীত আমাৰ হেৰি গুৱাহাটীত ষ্টাৰ্ট কৰিছিলে, গুৱাহাটীত এটা স্পট ভেৰিফাই কৰা হৈছে, কিন্তু তাত কিছুমান টেকনিকেল কাৰণৰ কাৰণে তাত আমি আৰম্ভ কৰিব পৰা নাই। তাত 2 এজনে ফ্লাই কৰি আছে মাজে মাজে, কিন্তু সেইটো অফিচিয়েলি হোৱা নাই। ইঞ্জিনবিহীন উৰণৰ মাধ্যমৰ মূল সামগ্ৰী হ'ল চৰাইৰ পাখিৰ দৰে ব্যৱহাৰ কৰা এইখন বিশেষ কাপোৰ। ফেব্ৰিকেৰে বিশেষভাৱে প্ৰস্তুত কৰা কাপোৰত বিশেষ ৰছীৰে পাইলটে নিয়ন্ত্ৰণ কৰে উৰণৰ দিশ। বিশেষভাৱে প্ৰশিক্ষণপ্ৰাপ্ত পাইলটে এই চক্ৰশিলা অভয়াৰণ্যৰ এই পাহাৰৰ টিলাৰ পৰা 21 জন পৰ্যটককো উৰণৰ মাদকতা বা অভিজ্ঞতা দিয়ে। আচলতে 2013 চনত বিটিচিৰ পৰ্যটন বিভাগে বাওখুংগৰি উৎসৱৰ সময়তে প্ৰথমবাৰৰ বাবে পাৰাগ্লাইডিঙৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিল। ছিকিমৰ পৰা আমন্ত্ৰণ কৰি আনিছিল প্ৰশিক্ষকক। ছিকিমৰ প্ৰশিক্ষকে প্ৰথমে কোকৰাঝাৰৰ যুৱকক দিছিল প্ৰশিক্ষণ। ইয়াৰ পিছত এই পৰ্যায়ৰ অসম তথা উত্তৰ পূবৰ 25 জন যুৱক যুৱতীয়ে এই চক্ৰশিলা পাহাৰতে লৈছে পাৰাগ্লাইডিঙৰ প্ৰশিক্ষণ। উল্লেখযোগ্য যে
বিগত বৰ্ষত মহা ধুমধামেৰে এনেদৰে আয়োজন কৰা হৈছিল অসমৰ প্ৰথমটো পাৰাগ্লাইডিং প্ৰতিযোগিতা। দেশ বিদেশৰ বহু প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল এই দুঃসাহসিক উৰণ আৰু অৱতৰণ ক্ৰীড়াৰ প্ৰতিযোগিতাত। অসমতো যে পাৰাগ্লাইডিং কৰিব পৰা যায় সেইটো আচলতে বহুদিন ধৰি চৰ্চা চলিছিল যদিও এগৰাকী বিশেষ ব্যক্তি মোহন বৰ্মা, আৰু মোহন বৰ্মা আমাৰ মাজত আছে, তেওঁ আচলতে এই প্ৰচেছটো আৰম্ভ কৰি বৰ্ডলেণ্ড পাৰাগ্লাইডিং স্থাপন কৰিছিল। আৰু কেনেদৰে আচলতে আপুনি এই পাৰাগ্লাইডিংটো যে ইয়াত কৰিব পৰা যায় আৰু কেনেদৰে ল'ৰা ছোৱালীবিলাকক আনি আপুনি প্ৰশিক্ষণ চশিক্ষণ দি আগবঢ়াই নিছে? তেনেকৈ আমি যেতিয়া মই মানে চাকৰি আছিলোঁ এজ এ ডাইৰেক্টৰ, তো আমাৰ যিটো ডিপুটি চিফ আছিল তেওঁ আমাৰ মিলি পেলাই আমি এইটো ফাৰ্ষ্ট আমি ইয়াতে ইণ্ট্ৰডিউচ কৰিছোঁ। আমি তাত ছিকিমৰ পাইলট দুজনমান আনি আমি ট্ৰায়েল কৰাৰ পিছত ভালো এইটো জেগাটো ঠিক আছে, চুইটেবল, চ' ফ্ৰম ডেট অনৱাৰ্ডছ আমি মানে আমি কণ্টিনিউ কৰিলোঁ। এতিয়া ভাবিলোঁ যেতিয়া আমি যদি ইভেণ্টটো কৰোঁ তেতিয়া আমি বাহিৰৰ পৰা পাইলটো আনিব লগা হয়, যে ছিকিমৰ পৰা আনিব লগা হয়, তেতিয়া আমি ভাবিছোঁ আমি কি নিজৰে পাইলট নবনাওঁ। তো পাইলট বনাব কোৱাৰ কাৰণে আমি লোকেল ল'ৰাবিলাকো ল'লোঁ, লোকেল ল'ৰা ল'লোঁ, আমি দহজনৰ কাৰণে ট্ৰেইনিং দিছিলোঁ। তাতে তিনিটা চাৰ্টিফাইড পাইলট পালোঁ। তাৰপিছত আকৌ দুৰ্ভাগ্যবশতঃ আমি এটা পাইলট যোৱা পাছত হেৰুৱাব লগা হ'ল 22 নৱেম্বৰত 2019ত ইভিন ইণ্টাৰ্নশ্বিপ ইভিনৰ পিছতে। তেওঁ ভাল এটা সুদক্ষ পাইলট আছিল, তথাপিও তেওঁলোকৰ যিটো আকৌ বাকী যিটো আছে এতিয়া আমি টোটেল আমাৰ 11জন, আমি চাৰ্টিফাইড পাইলট থাকিল 2জন, এতিয়া 9জনৰ কাৰণে আমি মানে চাৰ্টিফিকেশ্যনৰ কাৰণে আমি যাব ওলাইছোঁ আমি মানে মানে মানালিত। আমি সেইটো যেতিয়া চাৰ্টিফাইড হ'ব দেন আমি তেতিয়া কমাৰ্চিয়েলৰ কাৰণে আমি যাব পাৰিম কমাৰ্চিয়েল ফ্লাই। আপোনাক জনাই ভাল পাম যে ইয়াৰ যে ট্ৰেইনিং চেণ্টাৰ এটা খুলিছে এতিয়া যদি ছিকিমৰ পাইলট অৰ্জুন ৰায়, তেওঁ খুব এইটো মানে বেষ্ট প্লেচ বুলি কৈছে, ছাইট বুলি কৈছে, তেওঁ ট্ৰেইনিঙৰ কাৰণে প্ৰিলিমিনাৰী ট্ৰেইনিং পাইলট বনোৱাৰ কাৰণে ট্ৰেইনিং। ল'ৰা ছোৱালীবিলাকে এই ট্ৰেইনিংটো লোৱাৰ পাছত এই টুৰিজিম বা এনেধৰণে উদ্যোগটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত বা স্পৰ্টছটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেওঁলোকে নিজৰ কেপাচিটি কেনেকুৱা, নিজে ইণ্ডিভিজুৱেল ফ্লাই কৰে, তেওঁলোকে নিজে ফ্লাই কৰিব পাৰিব। কিন্তু যিটো আমি ইয়াত যিটো আমি 11জন পাইলট আছোঁ এতিয়া মানে 2টা চাৰ্টিফাইড পাইলট, ইয়াত 9টা আমি চাৰ্টিফাইড পাইলট বনাম, তো আমি 11টা পাইলট হ'লে আমি ইয়াতে কমাৰ্চিয়েল কাৰণে আমি এইটো হৈ যাব উদ্যোগটো। তেতিয়া লোকেল ল'ৰাবিলাক যিমান লোকেল ল'ৰা আছে সেইবিলাক তেওঁলোকে লাইভলিহুডৰ কাৰণে হৈ যাব এইটো জীৱিকা। অসমত প্ৰথমটো, উত্তৰ পূব ভাৰতত দ্বিতীয়টো এই পাৰাগ্লাইডিং চেণ্টাৰ আৰু এটা এছ'চিয়েশ্যন, প্ৰথম অৱস্থাত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ টুৰিজিম ডিপাৰ্টমেণ্টে ইয়াক পৰিচালনা কৰিছিল। এতিয়া কাউন্সিলৰ পৰা ওলাই তেওঁলোক এটা এছ'চিয়েশ্যন স্থাপন কৰিছে আৰু সেই এছ'চিয়েশ্যনটোৱে কাম আৰম্ভ কৰিছে, প্ৰশিক্ষণ আৰম্ভ কৰিছে আৰু ইয়াত বাণিজ্যিকভাৱে এক উদ্যোগ গঢ়ি তোলাৰ বাবে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু আশা কৰা হৈছে পাৰাগ্লাইডিং সমগ্ৰ উত্তৰ পূবেই নহয় সমগ্ৰ বিশ্বতে এটা এই চক্ৰশিলা এই স্থানেই হওক হৈ পৰিব পাৰিব এটা সময়ত।